এই আজি শিৱৰাতি বুলি ল'লোঁ আপোনাৰ ভাঙলৰ আৰু গোটা চেম্বাৰলৈ লৈ গৈ খামগৈ দেখাই যাম আগৰ দৃশ্যখিনি বলক আপোনালোকে দেখাই নিদিয়ে শিৱ মন্দিৰ কিছু ভাল লগা পৰিৱেশৰ কিছু দৃশ্য। এয়া আপোনাৰ লখিমপুৰ খেলমাটি যিটো অৱস্থিত আপোনাৰ শিৱ মন্দিৰ, তাত ভক্তসকলৰ ভিৰ চাওক, চবপিনে ভক্তৰ লাইন, শিৱৰ ভক্তসকলৰ লাইন, বাবা ভক্ত এয়া দেখিছে কি কিমান ধুনীয়া শিৱ মন্দিৰ দেখিছে আমাৰ লখিমপুৰ খেলমাটি। এয়া চাওক কিমান চেণ্ডেলৰ লাইন দেখিছে, ইয়াৰ চেণ্ডেল যিমান ভক্তসকল আছে চব গোটেই ভক্তসকলৰ চেণ্ডেলৰ লাইন চাওক, আৰু পিছপিনে কিমান ভক্তসকল আছে আপোনালোক দেখাবলৈ মই দেখাম, যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম। তাৰ আগতে আমি বৰ্তমান আমাৰ চাকি গছ আমি প্ৰজ্বলন কৰিবলৈ বুলি আগবাঢ়িব লাগিব, যিহেতু দেখিছে আহি আছে ভক্তসকল আৰু কিমান ভক্ত আহিব কোনো হিচাপ নাই। বলক আমি তাৰ আগত চাকি দুখন প্ৰথম জ্বলাই দিওঁ। এয়া আমি বন্তি প্ৰজ্বলন কৰিবলৈ আগবাঢ়িছোঁ, মই আৰু ঋণটো দেখিছে কিমান ভক্তসকলে কিমান বন্তি প্ৰজ্বলন কৰিছে। এয়া চাওক ভক্তসকলৰ ভিৰ আজি খুবেই নিছিঙিব, যিহেতু এতিয়াই বহুত দীঘল লাইন শাৰী পাতিবলগীয়া হৈছে। আপোনালোকক আমি দেখাবলৈ চেষ্টা কৰিম মানুহৰ ভক্তসকলৰ কিমান লাইনৰ ভিৰ আপোনালোকক যিমান পাৰোঁ দাঙি দিবলৈ চেষ্টা কৰিম। তাৰ আগতে আমি বন্তিটো প্ৰজ্বলন কৰিলে বেছি ভাল হ'ব বুলি আমি ভাবিছোঁ, সেইকাৰণে আমি বন্তি প্ৰজ্বলন কৰিবৰ কাৰণে আমি আগবাঢ়িছোঁ। আপোনালোকক দেখাই লৈ যাম বন্তি প্ৰজ্বলন কৰা কিছু ভাল পৰিৱেশৰ ভাল দৃশ্য, অলপ আপোনালোকে চাবলৈ নাপাহৰিব। বলক দেখাই লৈ যাওঁ আগলৈ আপোনাৰ বন্তি প্ৰজ্বলন কৰা কিছু ভাল লগা পৰিৱেশ আৰু ভাল লগা দৃশ্য। দেখিছে ভক্তসকল ওপৰত চব কিমান লাইন পাতি আছে দেখিছে, বা আজি মুঠেই ভিৰ নেভাঙিব যি দেখি গম পাইছোঁ। আহি আছে ভক্তসকল, অৱৰহ ভক্ত আহি দেখিছে, এতিয়া আমি চাকি বন্তি প্ৰজ্বলন কৰিব আগবাঢ়িছোঁ। এয়া মই দিনটো ওম শিৱা শিৱা ওম ভোলেনাথ ওম ওম আজি ভোলে বাবাৰ নামত বন্তিখন প্ৰজ্বলন কৰি লওঁ। তাকে বন্তি প্ৰজ্বলন কৰিবলৈ বুলি আগবাঢ়িছোঁ, আশা কৰোঁ গোটেই বস্তুটো ভালে কুশলে যাওক আৰু মোৰ লগতে আৰু মোৰ অসমবাসী বা ভাৰতবাসী নগৰী বিশ্ববাসী সকলোৱে খা সকলো যাতে চবৰে সুখময় আৰু ভাল হওক জীৱনটো আৰু ভালে কুশলে যাওক অনাগত দিনবোৰ, তাৰে কামনাৰে আজি ভক্তসকলৰ সকলো কামনাৰ পূৰণ হ'ব হেতুকে মই শিৱ মন্দিৰত কৰিবলৈ আহিছোঁ। তাকে মন্দিৰ কিছু গুৰুত্বপূৰ্ণ জ্বলাই দে। এয়া দেখিছে ভক্তগণৰ ভিৰ, এয়া আমাৰ ভক্তৰ আমাৰ প্ৰভু ভক্তসকলৰ ভিৰ দেখিলে আপোনালোকে। এয়া চবপিনে ভক্তসকলে আপোনাৰ শিৱৰাতি দিনাখন শিৱৰ মন্দিৰত চাকি প্ৰজ্বলন কৰিবলৈ আহিছে ওলাই আহিছে। এয়া চাওক বহুত সংখ্যক ছোৱালী ওলাই আহিছে নিজৰ মনৰ পচন্দ নিজৰ মনৰ কামনা সাধন কৰা হেতুকে। এয়া আমাৰ ইণ্টু মই আহিলোঁ আজি বন্তি প্ৰজ্বলন কৰিবলৈ, তাতে কিছু ভাল লগা পৰিৱেশ আপোনালোকক দাঙি ধৰিবলৈ ওলালোঁ। আপোনালোকে চাইকি নাপালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ঠিক আছে বলক আপোনালোকক আগৰ আৰু ভাল লগা পৰিৱেশ দেখাবলৈ লৈ যাওঁ। বলক বহুত ভিৰ এয়া দেখিছে মানুহ গোটেই চবপিনে চব চাৰো দিশে অকল আপোনাৰ চেণ্ডেল হলকাই থৈ গৈছে। বহুত দেৰি আমাৰ ভক্তসকল দেখিছে লাইন দেখিছে ভক্তসকলৰ, বা কম দীঘল লাইন নহয়, ইয়াত আপোনাৰ ভক্তৰ লাইন বহুত ডাঙৰ হয়, বহুত দীঘল লাইন। এয়া দেখিছে আপোনাৰ আপোনালোকক দেখাইছোঁ যিমান পাৰোঁ দেখাবলৈ, যিমানটো পাৰি সক্ষম হৈছোঁ দেখাবলৈ ইমানটো দেখাব দেখাইছোঁ আৰু আপোনালোকৰ মাজত দাঙি ধৰিছোঁ। এয়া চাওক ভক্তগণৰ লাইন চাওক কিমান দীঘল লাইন, পাওঁ আপোনালোকে চাই যাওক ইমান দীঘল লাইন চাওক চবপিনে অকল ভক্তগণ দেখিছে, বাপ এয়া ভক্তগণৰ লাইন দেখিছে। এয়া দেখিছে ৰাতিপুৱাৰ পৰা কিমান ভিৰ ভক্তগণসকলৰ, তাকে যিহেতু সকলোৱে নিজৰ মনৰ কামনাৰ হেতু
আহিছে ভগবান শিৱ বাবাৰ ওচৰত বন্তি প্ৰজ্বলন কৰিবলৈ, যাতে সকলো যাতে বছৰি বছৰটি ভালে কুশলে যায় তাৰে কামনা। আৰু সেয়া কি আশা কৰোঁ, সেয়া দিনটোহে মই গৈ আছোঁ। আৰু সেয়াই কি আপোনালোকে যিমান পাৰোঁ দেখালোঁ, আমি এতিয়া লৈ গৈছে দেখিছে ভাঙলাৰৰ গোটা লৈ আহিছোঁ আমি। এতিয়া বৰ্তমান আমি মন্দিৰৰ পৰা এতিয়া আমাৰ চেম্বাৰ অভিমুখে আমি ৰাওনা হ'ম। তাকে আজি আপোনালোকে ভিত্তিছে কেনে পালে মোক অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাবলৈ নাপায়, আৰু লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব। বাই, হেপী শিৱৰাত্ৰি।